নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। আজি আমি কথা পাতিম চকুৰ বিষ আৰু চকু জ্বলা পোৰা ভাল কৰা সহজ ঘৰুৱা উপায়ৰ বিষয়ে। কেতিয়াবা বিভিন্ন কাৰণত আমাৰ চকু বিষায় বা চকু জ্বলনৰ অনুভৱ হয়। ইয়াৰ কাৰণ হৈছে অত্যাধিক কষ্ট বা এলাৰ্জি বা ৰোগৰ কাৰণে। চকুৰ বিষ হ'লে চকু ৰঙা পৰে বা চকুৰ পৰা পানী পৰে বা মূৰৰ বিষ হয়। আহক আজি আমি জানিম এনেকুৱা কেইটামান ঘৰুৱা দিহাৰ বিষয়ে যাৰ সহায়েৰে আপোনালোকৰ চকুৰ বিষ আৰু আপোনালোকৰ যি চকু জ্বলনৰ অনুভৱ কৰে সেইটো আপোনালোকে ভাল কৰিব পাৰিব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এক নম্বৰতে মৌ ৰস। মৌ ৰসত এনেকুৱা এটা আয়ুৰ্বেদিক গুণ আছে যি আমাৰ চকুৰ বিষ ভাল কৰে। মৌ ৰসে ক্লিনজাৰ হিচাপেও কাম কৰে। মৌ ৰসত চকু দিলে অলপ জ্বলনৰ অনুভৱ হ'ব পাৰে, কিন্তু চকুৰ যি লেতেৰা থাকে সেইবোৰ চাফা কৰে। গতিকে আপোনালোকৰ যদি চকুৰ বিষ হয় তেন্তে আপোনালোকে মৌ ৰস ব্যৱহাৰ কৰিব পাৰিব। দ্বিতীয় উপায়টি হ'ল তিয়হ। আপোনালোকে এটা তিয়হ ফ্ৰিজত থ'ব, কমেও আধা ঘণ্টা থ'ব। তাৰপিছত ফ্ৰিজৰ পৰা ওলাই আপোনালোকে শ্লাইচ শ্লাইচকৈ কাটি চকুত লগাব, কমেও এঘণ্টামান লগাই থ'ব। এনেকুৱা কৰিলেও আপোনালোকৰ যদি চকুৰ বিষ বা চকু জ্বলা অনুভৱ হয় বা আপোনালোকৰ চকুৰ পৰা পানী পৰে তেন্তে আপোনালোকৰ সেই সমস্যাটো আপোনালোকৰ একেবাৰে ভাল হ'ব। কিন্তু আপোনালোকে এই উপায়টো কৰি থাকিব লাগিব, তেতিয়াহে আপোনালোকে ৰিজাল্টটো পাব। তৃতীয় উপায়টি হ'ল আলু। আপোনালোকে এটা ফ্ৰেছ আলু ল'ব, তাৰপিছত আলুটো আপোনালোকে ফ্ৰিজত থ'ব দুঘণ্টামান। তাৰপিছত ফ্ৰিজৰ পৰা আপোনালোকে আলু ওলাই আনি আপোনালোকে শ্লাইচ শ্লাইচকৈ কাটি ল'ব। তাৰপিছত আপোনালোকে চকুত এঘণ্টামান লগাই থ'ব। এনেকুৱা কৰিলেও আপোনালোকৰ যি চকুৰ বিষৰ সমস্যা তাৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব। বা আপোনালোকে আলুৰ ৰসো দিব পাৰে চকুত। এনেকুৱা কৰিলে আপোনালোকৰ চকুৰ যি বিষৰ সমস্যা আপোনালোকৰ একেবাৰে ভাল হ'ব। চতুৰ্থ উপায়টি হ'ল আমলখি। আপোনালোকে আমলখি খাবও পাৰে বা আপোনালোকে আমলখিৰ যি ৰস সেই চকু দিবও পাৰে। এনেকুৱা কৰিলেও আপোনালোকৰ যি চকুৰ বিষৰ সমস্যা বা আপোনালোকৰ চকু জ্বলা পোৰা কৰে বা চকুৰ পৰা পানী পৰে তাৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব পাৰে। কিন্তু আপোনালোকে এদিন কৰি বা দুদিন কৰিলে নহ'ব, আপোনালোকে কমেও এসপ্তাহমান কৰিব লাগিব, তেতিয়াহে আপোনালোকে ৰিজাল্টটো পাব। আমলখি খোৱা স্বাস্থ্যৰ কাৰণেও ভাল, আমলখিয়ে পেটো চাফা কৰে। পঞ্চম উপায়টি হ'ল গোলাপ জল। গোলাপ জল আমি সকলোৱে সৌন্দৰ্যবোধৰ বাবে আমি সকলোৱে জানো। গোলাপ জলৰ আপোনালোকে অলপমান ৰস লৈ আপোনালোকে চকু দিব পাৰে। এনেকুৱা কৰিলেও আপোনালোকৰ চকুৰ বিষ হ'ব, মানে যি চকুৰ বিষ হৈছে আপোনালোকৰ ভাল হ'ব। কিন্তু আপোনালোকৰ যেতিয়া এই গোলাপ জল চকু দিব আপোনালোকৰ অলপ চকু জ্বলিব পাৰে, জ্বলিলে ভাল। কিন্তু তেতিয়া কি হয়, আপোনালোকৰ যদি চকুত লেতেৰা সোমাইছে সেই লেতেৰাখিনি ওলাই যায়। এনেকুৱা কৰিলেও আপোনালোকৰ যদি চকুৰ বিষৰ সমস্যা তাৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব পাৰে। ষষ্ঠম উপায়টি হ'ল নিমৰ পাত আৰু ফিটকিৰি। আপোনালোকে 5-6টামান নিমৰ পাত ল'ব, অলপমান পানীত বইল কৰিব, তাত অলপমান ফিটকিৰি দিব। তাৰপিছত বইল কৰি আপোনালোকে অলপমান ঠাণ্ডা, ভালদৰে ঠাণ্ডা কৰি আপোনালোকে চকুত দিব পাৰে বা চকু ভালদৰে চাফা কৰিব পাৰে। এনেকুৱা কৰিলেও আপোনালোকৰ যি চকুৰ বিষ তাৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব। কিন্তু আপোনালোকে এই উপায়টো কৰি থাকিব, এনেকুৱা কৰি থাকিলেহে আপোনালোকে সুফল পাব। এদিন কৰি তাৰপিছত এৰিলে নহয়, সদায় কৰিব লাগিব। সপ্তম উপায়টি হ'ল পিঁয়াজ আৰু মৌ ৰস। আপোনালোকে অলপমান পিঁয়াজৰ ৰস আৰু অলপমান মৌ ৰস মিহলাই ল'ব। তাৰপিছত আপোনালোকে শ্ৰপ, মানে আপোনালোকে চকুত ড্ৰপ হিচাপেও দিব পাৰে। এনেকুৱা কৰিলেও আপোনালোকৰ যি চকুৰ বিষ বা আপোনালোকৰ চকু জ্বলা পোৰা কৰে বা চকুৰ পৰা পানী পৰে সেই সমস্যাটোৰ পৰা আপোনালোকে ভাল পাব পাৰিব। অষ্টম উপায়টি হ'ল নহৰু। আপোনালোকে 4 ফুট বা 5 ফুটমান নহৰু ল'ব, তাৰপিছত আপোনালোকে এৰাতিমান পানীত তিতাব। তাৰপিছত আপোনালোকে সেই পানীখিনি ৰাতিপুৱা, নেক্সট দিনা ৰাতিপুৱা আপোনালোকে খালী পাত্ৰত খাব। এনেকুৱা যদি আপোনালোকে সদায় কৰে, এনেকুৱা কৰিলে আপোনালোকৰ যি চাব, আপোনালোকৰ যি চকুৰ বিষৰ সমস্যা বা আপোনালোকৰ চকু জ্বলা পোৰা কৰে আপোনালোকৰ একেবাৰে নাইকিয়া হ'ব। আপোনালোকৰ যদি চকুৰ বিষ বা আপোনালোকৰ চকু জ্বলা পোৰা কৰে তেন্তে আপোনালোকে এই হোম ৰেমেডিজটো আপোনালোকে নিশ্চয় এপ্লাই কৰিব, চাব আপোনালোকৰ সুফল পাব। এয়া আছিল
চকুৰ বিষ আৰু জ্বলাপোৰা ভাল কৰা কেইটামান সহজ ঘৰুৱা উপায়। আপোনালোকক যদি মোৰ এই চকুৰ বিষ আৰু চকু জ্বলাপোৰা ভাল কৰা ইয়াৰে ঘৰুৱা উপায়কেইটা ভাল লাগিছে তেন্তে মোৰ চেনেলটো লাইক কৰিব, কাৰণ আপোনালোকে এটা এটা লাইককৈ মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগাব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় এই চকুৰ বিষ ভাল কৰা ঘৰুৱা উপায়ৰ বিষয়ে। লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল ভিডিঅ'টো, বা আগলৈ কিবা বিষয়ত আপোনালোকে জানিব বিচাৰিছে তেন্তে মোক কমেণ্ট ছেকশ্যনত গৈ জনাব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা নটিফিকেশ্যনৰ বেলখন আইকনখন আপোনালোকে প্ৰেছ কৰিব যাতে মই যেতিয়াও ভিডিঅ' আপলোড কৰোঁ আপোনালোকে প্ৰথমতে চাব পায়। ধন্যবাদ।